তামুলপুৰ মিট্ৰ দল বিজেপি ইউ পি পি এল আৰু অগভম পকসভা বিয়াব নজৰ খামুলপুৰ সদৰথ মটগাফুৰী পাৰ্ক বিজেপি ইউ পি পি এল আৰু অগভ নি গেজৰ দাওম জা দৰং উদালগুৰি লোকসভা বিয়াবি এন ডি এ বিজাতিনিলীপ শইকীয়া কেহাছাৰ হিংজন তামুলপুৰ বিধানসভা বিয়াব দলিউাৰ ফমাই যায় হাবাফারা তামুলপুর বিধানসভা বিয়াবনি এমএলএ জলেনমারী এনডিএ জ সাইখজান বিজা দিলীপ শৈকায় যৌসে যৌখ দেরহাসারগন দাবি দেখা হই আজি আমি তিনিটা রাজনৈতিক দল আমার এন ডিএ বি জে ইউপিপিএল এ আজি আমি তামুলপুর এই মতঙ্গাপুরি পার্কত বৈঠক করেছো আর এই বৈঠকতে আমি তামুলপুৰ সমষ্টি আৰু নাগা গড়েশ্বৰ সমষ্টি নিৰ্বাচনী প্ৰচাৰ কমিটি আজি গঠন কৰা হৈ গ'ল ইয়াৰ পিছত আমাৰ প্ৰতিটো পৰিষদীয় সমষ্টি হিচাপে আমাৰ এখন এখন নিৰ্বাচনী প্ৰচাৰ কমিটি গঠন কৰা হ'ব আৰু আজিৰ পৰা আমাৰ যিখিনি নিৰ্বাচনী প্ৰচাৰ চলাব লগা আছে যৌথভাৱে বিজেপি ইউ পি পি এল এ জে পি আমি একেলগে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ কাৰণে আজি যিখিনি ব্লুপ্ৰিণ্ট কৰিবলগা আছে এইটো কমপ্লিটলি আমি আজি ৰচনা কৰিছোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ শক্তিশালী শব্দটো তেখেতৰ ক্ষেত্ৰত ভাল নালাগে কাৰণ ইয়াত শক্তিশালী বুলি ক'লে আমাৰ এন ডি এ প্ৰাৰ্থীয়ে হয় বি জে পি ইউ পি পি এল এ জি পিৰ কেণ্ডিডেট দিলীপ শইকীয়া ডাঙৰীয়াই আমাৰ শক্তিশালী প্ৰাৰ্থী চবৰ গতিকে ইয়াত আৰু আমাৰ লগত যুঁজ মাৰিব পৰাকৈ কোনো ইয়াত কেণ্ডিডেট নাই ইয়াত শক্তিশালীটো আমাৰ লগতহে খাপ খায় এন ডি এ প্ৰাৰ্থীৰ লগতহে খাপ খায় ইয়াত আৰু বেলেগ ৰাজনীতি দলৰ এতিয়াও শক্তিশালী নহয় আগতেও নাছিল এতিয়াও নহয় ভৱিষ্যতেও ইয়াত কোনো শক্তিশালী নহয় আমাৰ এন ডি এ ইয়াত শক্তিশালী হ'ব গতিকে বাকী আৰু বাকীবিলাক এনেই ভাত খালেই পানীৰ প্ৰয়োজন হয় ঠিক তেনেকুৱা ইলেকশ্যনটো লৈছে এইখিনিয়ে সমষ্টিৰ তামুলপুৰ জিলাৰ পৰা আপোনালোকে কিমান আমিতো নাইণ্টি পাৰ্চেণ্ট ভোট দিম দৰং ওদালগুৰিত আমি তামুলপুৰ এল এ চি আৰু গড়েশ্বৰ এল এ চিৰ পৰা যিমান ভোট আছে ইয়াৰে নাইণ্টি পাৰ্চেণ্ট ভোট আমি দিয়াৰ কাৰণে প্ৰস্তুত আছোঁ হাগ্ৰামা মহিলাৰে গুৱাহাটীক লোৱা লাহে লাহেটো গোটেই অসমতে দিয়াৰ কাৰণে চিন্তা কৰিব তেখেতৰ ভিজন নাই একো ইয়াৰ কাৰণে য'ত ত'ত দিয়াটো তাৰ টাৰ্গেট এইটোৰ কোনো মিনিং নহয় ই নিজৰ পাৰ্টি ক'ত নিজৰ বি পি এফে ক'ত কেনে কিবা আছে কাৰ্যকৰ্তা আছে না না এইটো টেকেটৰ হিচাপত নাইতো ইয়াৰ কাৰণে গোটেই অসমতো দি দিব পাৰে এইটোৱে আৰু ইয়াৰ লগত আমাৰ মেল নাই একো হাগ্ৰামা মহিলাৰী মাত্ৰ নহয় ইয়াত যিমান কেণ্ডিডেট ওলাইছে আমাৰ এন ডি এ প্ৰাৰ্থীক কোনেও প্ৰভাৱে পেলাব নোৱাৰে কোনটো কণাত থাকিব তেওঁসকলে নিৰ্বাচনৰ পিছতে দেখা যাব দি ইয়াৰ আমাৰ কোনো আমাৰ লগত কণ্টেষ্ট কৰিব পাৰা কোনো ইয়াত আগ্ৰহ মাত্ৰ নহয় যিমান ইয়াৰ আমাৰ এগেইনষ্টত কেণ্ডিডেট ওলাই উঠিছে তেওঁসকলৰ ইয়াত কোনো সক্ৰিয়তা নাই আৰু কোনো বেচ নাই ইয়াত ইয়াৰ কাৰণে আমি মই আগতেও কৈছোঁ আমি নিৰ্বাচন ছাব্বিছ এপ্ৰিলৰ যোনটো নিৰ্বাচন হ'বলগীয়া আছে ইয়াত আমাৰ ইয়াত আমাৰ দিলীপ শইকীয়া ডাঙৰীয়াক ভোট দিয়াৰ কাৰণে ৰাইজে আগ্ৰহেৰে বাট চাই আছে আৰু আমাৰ যি ৰিজাল্ট এই ৰিজাল্টৰ দিনা বোমা মৰাৰ কাৰণে আমি ৰেডি হৈ আছোঁ নিৰ্বাচনৰ তেখেতৰ টাইমটো সদায় দীঘলীয়া হৈ থাকে আগত কৈছিল কি হৈ গৈছিল বি টি আৰ চৰকাৰ নাথাকে কিমান ডেট তেখেতে ডিক্লেয়াৰ কৰি দিলা আৰু আজি তেখেতক আমি ডাঠি কৈছোঁ এম পি ইলেকশ্যনৰ পিছত হাগ্ৰামাৰ দল এম চি এল এ কোনো এজন নাথাকে চবেই আমাৰ পাৰ্টি জইন কৰিব মাহল প্ৰতিদ্বন্দ্বী হয় তেখেতৰ পাৰ্টীয়ে শুভেচ্ছাটো থাকিব আমাৰ আমিও ৰাজনীতি কৰিছোঁ তেখেতেও ৰাজনীতি কৰিছে তেখেতেও অভিজ্ঞ ৰাজনীতিবিদ হয় গতিকে আমাৰ জ্যেষ্ঠ হৈ শুভেচ্ছা থাকিল তেখেতৰ ধন্যবাদ